নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। BTC ছেক্ৰেটৰিয়েটত তৃতীয় আৰু চতুৰ্থ বৰ্গৰ ভালেকেইটা পদ মুকলি হৈছে। তো পদকেইটাৰ কাৰণে শিক্ষাগত অৰ্হতা, ছিলেকশ্যন প্ৰক্ৰিয়া, সকলো তথ্য আমি কম সময়তে এই ভিডিঅ'টোত আলোচনা কৰিম। প্ৰথমতে ভিডিঅ'টো লাইক কৰিব, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো এইটো হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট আৰু ইয়াতে এক নম্বৰ পোষ্ট হৈছে Grade-3 জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট, মুঠ 20টা পোষ্ট আছে। 2 নম্বৰ পোষ্ট হৈছে ষ্টেনোগ্ৰাফাৰ Grade-3, 12টা পোষ্ট আছে। 3 নম্বৰ পোষ্ট হৈছে Grade-4ৰ 10টা পোষ্ট আছে। এনেকৈ 42টা পোষ্ট মুকলি কৰি দিছে BTC ছেক্ৰেটৰিয়েটৰ ফালৰ পৰা। তো ইয়াতে এট বডোফা নগৰ কদমতলা কোকৰাঝাৰ, তো ইয়াতে এই পদকেইটা পোষ্টিং হ'ব। আৰু ইয়াতে চাওক, প্ৰথমতে যি 20টা জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্টৰ পোষ্ট আছে, এইকেইটাৰ বাবে শিক্ষাগত অৰ্হতা বিচাৰিছে এনি গ্ৰেজুৱেশ্যন, যিকোনো গ্ৰেজুৱেশ্যন কৰিছে আপোনালোকে এপ্লাই কৰিব পাৰিব। এবছৰৰ কম্পিউটাৰ ডিপ্ল'মা কিন্তু লাগিব। আৰু বয়সৰ ক্ষেত্ৰত কৈছে 18 বছৰৰ পৰা 40 বছৰলৈকে। তো তাৰোপৰি OBC SC ST ৰ বাবে এজ ৰিলেক্সেশ্যন আছে। 2 নম্বৰতে ষ্টেনোগ্ৰাফাৰ Grade-3ৰ যি 12টা পোষ্ট আছে, এইকেইটাৰ বাবেও যিকোনো গ্ৰেজুৱেশ্যন হ'ব লাগে। আৰু আপোনালোকৰ ইয়াতে থাকিব লাগিব ষ্টেনোগ্ৰাফীৰ ডিপ্ল'মা, SCVT অথবা NCVT চাৰ্টিফিকেট ইন ষ্টেনোগ্ৰাফী। তাৰোপৰি আপোনালোকৰ এবছৰৰ কম্পিউটাৰ ডিপ্ল'মা থকাটো প্ৰয়োজন, বয়স একেই 18ৰ পৰা 40লৈকে। 3 নম্বৰ যি Grade-4ৰ 10টা পোষ্ট আছে, এইকেইটাৰ বাবে মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যন হৈছে মেট্ৰিক পাছ, বয়সৰ সময়সীমাটো একে। তো আপোনালোকে এপ্লাই অফলাইন মাধ্যমত কৰিব লাগিব। তো অফলাইন এপ্লাই কৰোঁতে আপোনালোকক প্ৰয়োজন হ'ব ষ্টেণ্ডাৰ্ড ফৰ্মৰ। তো ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ, আমাৰ ৱেবছাইটৰ পৰা আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্ম ডাউনলোড কৰি ল'ব পাৰিব, অথবা আপোনালোকে দোকানৰ পৰাও কিনি ল'ব পাৰে এই ষ্টেণ্ডাৰ্ড ফৰ্মখন। আৰু ইয়াতে এটা পইণ্ট আছে, পইণ্ট বিত কেণ্ডিডেট হু আৰ পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ BTC এৰিয়া অনলি এলিজিবল টু এপ্লাই, অৰ্থাৎ যিসকল বন্ধু বান্ধৱীৰ ঘৰ BTC এৰিয়াত তেওঁলোকেহে এপ্লাই কৰিব পাৰিব, BTCৰ বাহিৰৰ কেণ্ডিডেটে এপ্লাই কৰিব নোৱাৰে। BTC এৰিয়াৰ এমপ্লয়মেণ্ট এক্সচেঞ্জত যিসকলৰ ৰেজিষ্ট্ৰেশ্যন আছে তেওঁলোকেহে ইয়াতে এপ্লাই কৰিব পাৰিব। তো এপ্লাই কৰোঁতে আপোনালোকে এটা ফি পে কৰিব লাগিব ট্ৰেজাৰী চালানৰ জৰিয়তে, ট্ৰেজাৰী অথবা IPOৰ জৰিয়তেও পাৰে। তো OBC জেনেৰেল কেণ্ডিডেটে 150 টকা আৰু বাকী কেণ্ডিডেটে 100 টকা, SC ST হ'লে 100 টকা পে' কৰিব লাগিব। যদি ট্ৰেজাৰী চালান হয় তেনেহ'লে এট কোকৰাঝাৰ ট্ৰেজাৰী, কোকৰাঝাৰ ট্ৰেজাৰীত সেইটো দিব লাগিব, হেড অফ একাউণ্ট 8443 চিভিল ডেপজিট, এনেকৈ ইয়াতে দিছে এইখিনি। আৰু যদি আপোনালোকে ইয়াতে IPO কাটে, IPO হ'লে ইন ফেভাৰ অফ দ্য প্ৰিন্সিপাল ছেক্ৰেটৰী BTC কোকৰাঝাৰ, তো এই হেৰিত কাটিব লাগিব। তো এপ্লাই কৰোঁতে আপোনালোকে আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ জেৰক্স কপিবিলাকৰ লগতে ষ্টেনোগ্ৰাফীৰ কাৰণে কৰাসকলে ষ্টেনোগ্ৰাফীৰ জেৰক্স কপি, ষ্টেনোগ্ৰাফীৰ চাৰ্টিফিকেটৰ, তেনেকৈ এইখিনিৰ লগতে আপোনালোকে BTC এৰিয়াৰ যে পাৰ্মানেণ্ট ৰেচিডেণ্ট হয় তেনেকুৱা ধৰণৰ এখন চাৰ্টিফিকেট প্ৰভাইড কৰিব লাগিব। তো চাৰ্টিফিকেট অফ BTC অথবা ডমিচিল চাৰ্টিফিকেট অথবা চাৰ্টিফিকেট ফ্ৰম মিউনিচিপেলিটি, যিখিনি আৰ্বান এৰিয়া কেণ্ডিডেট আছে, অথবা ভিলেজ কাউন্সিল ডেভেলপমেণ্ট কমিটিৰ পৰা এখন চাৰ্টিফিকেট ল'ব লাগিব। ইয়াতে এক্সামিনেশ্যন বা ইণ্টাৰভিউ ছিলেকশ্যন প্ৰক্ৰিয়াৰ ক্ষেত্ৰত জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট আৰু ষ্টেনোগ্ৰাফাৰ Grade-3 ক্ষেত্ৰত এটা লিখিত পৰীক্ষা হ'ব, আৰু লিখিত পৰীক্ষাৰ পিছতে এটা ভাইভা অনুষ্ঠিত হ'ব, আৰু Grade-4 যিখিনি পোষ্ট আছে সেইখিনিৰ বাবে এটা ভাইভা অনুষ্ঠিত হ'ব। তো আপোনালোকৰ ষ্টেণ্ডাৰ্ড ফৰ্ম তথা এপ্লিকেশ্যন ফৰ্ম ইয়াতে এই এড্ৰেছটোলৈকে পঠিয়াই দিব লাগিব। তো সকলোখিনি আমাৰ ৱেবছাইটত পাব, আৰু ইয়াৰ লাষ্ট ডেট হৈছে 25 এপ্ৰিল 2023। তো এনভেলপৰ ওপৰত 5 টকাৰ টিকট মাৰিব লাগিব, তাৰোপৰি ভিতৰত সৰু এনভেলপ এটা থাকিব লাগিব, বাহিৰৰ এনভেলপটোত 5 টকা মাৰিলে নহ'ব, বেছি মাৰিব লাগিব, ভিতৰৰ এনভেলপটোত 5 টকাৰ এটা টিকট মাৰি দিব লাগিব। সৰু এনভেলপ এটা যিটো দিব লাগে সেই এনভেলপটোত নিজৰ এড্ৰেছো লিখা থাকিব লাগিব। তো এই ক্ষেত্ৰত দেখা গৈছে 5 টকাৰ টিকট আজিকালি যথেষ্ট কম হয়, 10 টকাৰ ইয়াতে তলত লিখি দিছে পুনৰ। তো যিটো ছেল্ফ এড্ৰেছ এনভেলপ হয় ভিতৰত থাকিব, সেইটোত আপোনালোকে 10 টকাৰ টিকট মাৰিব, আৰু বাহিৰৰ যিটো গোটেই ডাঙৰ এনভেলপটো পঠিয়াই দিব আপোনালোকে এই এড্ৰেছটোলৈকে, প্ৰায় 20 টকা বা 30 টকাৰ টিকট তাতে মাৰিব লাগিব। আৰু চালান তথা IPO যি কাটে সেইমতে এইখিনি কৰিব লাগিব। তো এডভাৰ্টাইজমেণ্টটো ভালদৰে আপোনালোকে চাই ল'ব আমাৰ ৱেবছাইটলৈকে আহি, আৰু এইবিলাক এক্সামৰ বাবে যদি PDF কিতাপ বিচাৰে অসমীয়া বা ইংৰাজী মাধ্যমৰ তেনেহ'লে AssamGKPDF.com ভিজিট কৰিব। ধন্যবাদ।